নমস্কাৰ স্বাগতম জনাইছো এটা নতুন ভিডিঅ'লে থাম্বনেইলটো দেখি আপোনালোকে গম পাইছে কি হ'ব ভিডিঅ'টো আনবক্সিং আজি iPhone 12 ৰ আনবক্সিং কৰিম আমি এবাৰ দুৰ্গা পূজাত যেহেতু বিগ বিলিয়ন ডে চলি আছে বহুতে iPhone কিনিছে বহুত মোৰ লগৰো বহুতকে কিনিছে বহুতক মই iPhone কিনা দেখিছো সেইকাৰণে তাৰ ওপৰত এটা ভিডিঅ' বনাইছো আনবক্সিং কেনে কৰিব সক খুলিবলৈ চেষ্টা কৰি আছে এয়া খুলিছে iPhone লিখা আছে তাত এপল ষ্টিকাৰটো দেখিছে আপোনালোকে ব্ল্যাক কালার হয় iPhone 12 2 68 GB হয় front side তো এনেকুৱা কাগজখন লগাইব আপোনালোকে এখন এৰে লব হেতু ফাইনালি iPhone 12 লগত কি accessories দিছে চাও হক ইয়াৰ লগত আপোনাৰ জাস্ট কেবল ডাল দিব এডাপ্টাৰ নিদি এডাপ্টাৰ আপোনালোকে নিজে কিনিব লাগিব তাৰ লগতে আপোনাৰ এটো দিছে পিন যেটো আপোনাক সিম সোমাবলৈ ব্যৱহাৰ কৰিব পাৰে কিন্তু এডাপ্টাৰ নিদিয়ে হেইটো ডাঙৰ ডিসএডভান্টেজ নিজে এক্সট্ৰাকে সেপাৰেটলি কিনিব লাগিব আপোনালোকে এডাপ্টাৰটো জাস্ট কেবল ডাল পাব জাস্ট কেবল ডাল দিব লগত এটা হৈছে কেবল